লক্ষীমপুৰ জিলাৰ লালুকৰ এজন মুছলমান লোকৰ বদান্যতা লক্ষীমপুৰ জিলাৰ লালুকৰ এজন মুছলমান লোকৰ বদান্যতা সেই লোকজনৰ নাম হ'ল ৰচিদ আলিয়ে তেওঁ মানি লোৱা বা পাতি লোৱা মাতৃসম এগৰাকী মহিলাৰ আদ্য শ্ৰাদ্ধ সম্পূৰ্ণ হিন্দু পৰম্পৰামতে উদযাপন কৰিছে আৰু যোৱা মাহত যিহেতু মহিলাগৰাকীৰ মৃত্যু হৈছিল আৰু সেই মহিলাগৰাকীৰ মৃত্যু হোৱাৰ পিছত ৰচিদ আলিয়ে নিজৰ বাসভৱনৰ সন্মুখত এনেদৰে মই বৰ্তমান আদ্য শ্ৰাদ্ধস্থলীতে উপস্থিত আছোঁ আৰু সেই স্থানতে সম্পূৰ্ণ হিন্দু পৰম্পৰামতে আদ্য শ্ৰাদ্ধ উদযাপন কৰিছে আৰু বিভিন্নজনক মাতিছে কেৱল ইয়াত খোৱা বোৱা বা ৰিচেপশ্যনৰ ব্যৱস্থাটোৱেই নাই হিন্দু পৰম্পৰামতে পিণ্ডদানৰ পৰা আৰম্ভ কৰি যি নাম প্ৰসংগ ইত্যাদি কৰিব লাগে সকলোখিনি কৰি ইতিমধ্যে ৰচিদ আলিয়ে সম্পূৰ্ণ কৰিছে যিহেতু সেই মহিলাগৰাকী আছিলে এগৰাকী হিন্দু মহিলা যোৱা প্ৰায় এই ঘটনাটো যদি আমি ক'বলৈ যাওঁ কিছুদিনৰ পূৰ্বলৈ যাব লাগিব যোৱা প্ৰায় 20-22 বছৰ পূৰ্বে ৰচিদ আলিয়ে এই মহিলাগৰাকীক পুষ্প ওৰফে জোৎস্না নামৰ মহিলাগৰাকীক লগ পাইছিলে লালুকৰ অৰঙা দৰঙা ঘূৰি থকা অৱস্থাত অৰ্থাৎ মহিলাগৰাকী এগৰাকী অঘৰীৰ দৰে ঘূৰি ফুৰিছিল কোনো আশ্ৰয় দিয়া নাছিল ভিক্ষাৰীক যেনেকৈ কোনোবাই খাদ্য সামগ্ৰী দলিয়াই দিয়ে ঠিক তেনেকুৱা ব্যৱহাৰ কৰিছিল তাৰ মাজৰ পৰা কিন্তু এই পুষ্প নামৰ মহিলাগৰাকীক উদ্ধাৰ কৰি আনি ৰচিদ আলিয়ে যোৱা 20-22 বছৰ ধৰি লালন পালন কৰি নিজৰ মাতৃক যেনেদৰে মৰ্যাদা দিয়ে ঠিক তেনেদৰে মৰ্যাদা দি নিজৰ ঘৰত ৰাখিছিলে আৰু তাৰপিছত বয়স যিহেতু হ'ল পুষ্পৰ যিহেতু বয়স হ'ল মহিলাগৰাকীৰ মৃত্যু হ'ল মৃত্যু হোৱাৰ পিছত যি 3 দিনত তিলনি বা হিন্দু পৰম্পৰামতে যিখিনি কাম কাজ কৰিব লাগে সেইখিনিতো কৰিলেই একেবাৰে শেষত 10 দিনত দহা ঠিক তেনেদৰে আদ্য শ্ৰাদ্ধ আজি পাতিছে ৰচিদ আলিৰ ঘৰৰ সন্মুখত মই আদ্য শ্ৰাদ্ধস্থলীতে আছোঁ মোৰ লগত ৰচিদ আলিও আছে কথা পাতিবলৈ যত্ন কৰিম মই পুনৰ কৈছোঁ লক্ষীমপুৰৰ পৰা এই দৃশ্য মই সঞ্জীৱ লাহনে দেখুৱাবলৈ যত্ন কৰিছোঁ পুনৰ কৈছোঁ যে যিটো সময়ত নেকি চাওক নিজ পুত্ৰই মাতৃ বা পিতৃক অৱহেলা কৰে বৃদ্ধাশ্ৰমত থয়গৈ আৱৰ্জনা বুলি ভাবি সেইটো সময়ত আৰু তাতোতকৈ ডাঙৰ কথা যিটো সময়ত নেকি বিভিন্ন পক্ষই যত্ন কৰিছে হিন্দু মুছলমানৰ মাজত প্ৰভেদ সৃষ্টি কৰিবৰ কাৰণে ইত্যাদি এনেকুৱা সময়তে কিন্তু ৰচিদ আলিয়ে এক নিদৰ্শন দেখুৱাইছে যিটো নিদৰ্শনক নেকি নকলাগি নোৱাৰি আচলতে যিয়ে শুনিছে সিয়ে আগবাঢ়ি আহিছে ইয়াত ৰচিদ আলিক মাত এষাৰ মাতিছে ৰচিদ আলিয়ে যি অভ্যৰ্থনাৰ ব্যৱস্থা কৰিছে গ্ৰহণ কৰিছে আৰু সকলোখিনি মই ভিতৰৰ পৰিৱেশে দেখুৱাম কেনেদৰে আহি ইয়াত বিভিন্নজনে আহি ইয়াত ৰচিদ আলিয়ে যি ব্যৱস্থা কৰিছে সেয়া গ্ৰহণ কৰিছে মই এয়া হ'ল ৰচিদ আলি দাদা প্ৰথমে আমি News18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা ইমান এটা ধুনীয়া বাৰ্তা আপুনি যিখিনি কাম কাজ কৰিছে ইমান এটা ধুনীয়া বাৰ্তা দিবলৈ আমি সক্ষম হৈছোঁ তাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু তাতোতকৈ ডাঙৰ কথা আপুনি পুত্ৰ ধৰ্ম পালন কৰিছে যিটো সময়ত নেকি এতিয়া নকৈ নোৱাৰি ক'বই লাগিব যিহেতু যিটো সময়ত নেকি যি পুত্ৰই বা যি কন্যাই মা দেউতাক মাককে দেউতাকক সম্পূৰ্ণ অৱহেলা কৰে যে বৃদ্ধাশ্ৰমত থৈ দিয়ে কিনে আৱৰ্জনা বুলি ভাবি সেইটো সময়ত আপুনি এগৰাকী পাতি লোৱা মাতৃ ইমান ধুনীয়াকৈ সকলোখিনি নিয়ম নীতি কৰিছে তাকো আপুনি এজন মুছলমান লোক হৈ হিন্দু পৰম্পৰামতে কৰিছে অকণমান কাহিনীটো শুনিম কেনেকৈ পুষ্পক লগ পাইছিলে ওৰফে জোৎস্নাক লগ পাইছিলে কিমান দিন আপোনাৰ লগত থাকিল আৰু কি আপোনালোকৰ মাজত মানে সম্পৰ্ক কেনেকুৱা আছিলে গোটেইখিনি কথা আপোনাৰ মুখেৰে শুনিম মই আজিৰ পৰা 20-22 বছৰ আগত মানে মই সৰুৰ পৰাই তেওঁ লালুকত বজাৰত ঘূৰি ফুৰা দেখোঁ তেওঁ অলিয়ে গলিয়ে থাকে পগলা হিচাপে থাকে মানুহে য'ত ত'ত থাকে পিছত মই এদিনা তেওঁক ক'লোঁ যে তুমি বোলা মোৰ ঘৰতে থাকিবা থকাৰ কোনো ঠাই নাই তেতিয়া তেওঁক মোৰ ঘৰলৈ লৈ আহিলোঁ আজিৰ পৰা 20-22 বছৰ আগত আনি পেলাই মোৰ পৰিয়ালৰ লগতে মই ৰাখিলোঁ মোৰ ঘৰতে তেওঁক ৰাখিলোঁ ৰখাৰ পিছত তেওঁ মোৰ মাতৃ হিচাপে তেওঁক মই আখ্যা দিলোঁ আৰু সেই হিচাপে তেওঁক মই মৰম চেনেহ কৰাৰ পিছত তেওঁৰ অলপ মেণ্টেলিটিটো কমি গ'ল কমি যোৱাৰ পিছত তেওঁক মই সোধপোছ কৰিব ল'লোঁ যে তোমাৰ নাম কি তেতিয়া তেওঁ নামটো কয় পুষ্প তেওঁৰ দেউতাকৰ নামটো কয় বনবাসী তেওঁৰ ককায়েকৰ নামটো কয় অৰ্জুন মানে আপুনি নিশ্চিত আছিলে সেইগৰাকী মহিলা এগৰাকী হিন্দু পৰিয়ালৰ মহিলা সেইটো আপুনি নিশ্চিত হৈছিলে সম্পূৰ্ণ পিছত তেওঁক সোধপোছ কৰাৰ পিছত মই জানিছিলোঁ তেওঁ এজনী হিন্দু মহিলা আৰু তেওঁক সেই হিচাপে হিন্দু হিচাপেই মই তেওঁক খোৱা বোৱাৰ ব্যৱস্থা কৰি দিছিলোঁ আৰু মই সেই হিচাপে তেওঁক লালন পালন কৰিছিলোঁ আৰু তেতিয়া তেওঁ মোৰ পৰিয়ালৰ মাজত মোৰ ল'ৰা ছোৱালীৰ মাজত তেওঁ মোৰ নিজৰ মাতৃৰ দৰেই গোটেইখিনি মৰম দিছিলে আৰু মই মোৰ ল'ৰা ছোৱালীয়ে মই গোটেই পৰিয়ালে তেওঁক মাতৃ হিচাপে ব্যৱহাৰ কৰিছিলোঁ আৰু হঠাতে আজি কেইদিনমান আগত মানে যোৱা 30 তাৰিখে তেওঁ বজাৰলৈ যায় লালুক চব মানুহেই চিনি পায় তেওঁ যে লালুক বজাৰত আগত আছিলে আৰু আজি 20-22 বছৰ ধৰি মোৰ ঘৰতে আছে তেওঁক সকলোৱে জানে তেওঁ নাম কীৰ্তনতো যায় তেওঁ সকলোতে যায় আমি কোনো বাধা নকৰোঁ তেওঁ নাম কীৰ্তনত যায় আদি কৰে তাক কিন্তু আজি সেই নাম কীৰ্তনৰ মানুহখিনি আহিছে তেওঁৰ এই দহা কাজত সহায় কৰি দিবৰ কাৰণে
তেওঁৰ পিছত তামোল আনিবলৈ গ'ল। গৈ পেলাই গৰমৰ মানে খুব গৰম আছিলে, মৰি দি গ'ল। পিছত আমাক আহি খবৰ দিলে যে তেওঁ এনেকৈ ঢুকালে। আমি গৈ পেলাই আনিলোঁ আমাৰ ঘৰলৈ, নিজৰ ঘৰত আনি ঘৰৰ পৰা পিছত মোৰ লগৰ বন্ধুবৰ্গ দুই চাৰিজনক লগত লৈ মই শ্মশানত গৈ তেওঁৰ পুত্ৰ হিচাপে মুখাগ্নি কৰিলোঁ। মানে আপুনি যিহেতু শ্মশানত তেওঁ সেই কৃত সম্পূৰ্ণ কৰিছে, মানে খৰি দিছে নহয় জানো, মানে সম্পূৰ্ণ হিন্দু পৰম্পৰা মতে মই তেওঁক শ্মশানত নিজে কাণত লৈ গৈছোঁ মোৰ বন্ধু দুই চাৰিজনৰ লগত, নি পেলাই মই শ্মশানত নিজে মুখাগ্নি কৰিছোঁ। কিন্তু আজিৰ যিটো কাম এই দহা বুলি কয় সেইটো বামুণৰ দ্বাৰা কৰিব লাগে। সেই বামুণৰ দ্বাৰা কামটো মোৰ লগৰে মোৰ কৰ্মচাৰী সূত্ৰে থকা এজন মানুহ চাহা বুলি কয় তেওঁক খৰি দিবলৈ গৈছিলে। তেওঁক দি পেলাই মই বামুণৰ ওচৰত সম্পূৰ্ণ কামখিনি আদায় কৰাইছোঁ, কৰাই আজি এইখিনি নিয়ম মই ৰাতিলৈ এখন নাম কীৰ্তন দিম বুলি ভাবিছোঁ। মানে সম্পূৰ্ণ হিন্দু পৰম্পৰা মতে কৰিছে, সম্পূৰ্ণ হিন্দু পৰম্পৰা মতে কৰিছে। মই আপোনাৰ লগত আকৌ কথা পাতিম, যিহেতু আমি জীৱিত অৱস্থাত যদি পুষ্পক লগ পালোহেঁতেন বা জ্যোৎস্নাক লগ পালোহেঁতেন তেতিয়াহ'লে জীৱন কাহিনী হয়তো যথেষ্ট শুনিলোহেঁতেন, কেনেকৈ পৰিয়ালৰ পৰা একাষৰীয়া হ'ল, কেনেকৈ আহি আপোনাৰ আশ্ৰয়ত থাকিলে, অৱশেষত সেই কৃত্য সম্পূৰ্ণ কৰাৰ পৰা এই পৰ্যন্ত দহাকাজ পৰ্যন্ত আপুনি কৰি আছে, নিতান্তই নশলাগি নোৱাৰে এই কথাটো ক'বই লাগিব। যে এই যদি যিখিনি আমি যিটো সম্প্ৰীতি এনাৰজৰীডাল যিটো স্পষ্ট হৈ আছে আপোনাৰ অন্তৰত, এই এনাৰজৰীডাল যদি সকলোৱে দেখে, সকলোৱে যদি মানি চলে, তেতিয়াহ'লে যিসকলে এতিয়া ষড়যন্ত্ৰ কৰি আছে, কোনোবা হিন্দু কোনোবা মুছলিম বা যিসকল আদ্যবন্ত পৰিয়ালে নিজৰ মাক দেউতাকক অৱহেলা কৰি বৃদ্ধাশ্ৰমত থয়গৈ আৱৰ্জনা বুলি ভাবি, বা অৱহেলা কৰে ঔষধো কিনি নিদিয়ে, সেইসকলৰ কাৰণে কিন্তু এই ৰছীডালি অতি ডাঙৰ এটা উদাহৰণ বা এটা এজন সদায় আমি সোঁৱৰি থাকিবলগা লোক হিচাপে ক'লেও হয়তো বহাই কোৱা নহ'ব। স্থানীয় লোকো আছে, মই কথা পতাৰ যত্ন কৰিম। মই আপোনাৰ লগত আকৌ কথা পাতিম আহক, যিহেতু ইয়াত লগ মানুহ গোট খাইছে, ইয়াত সকলো আহিছে, ৰিচিপশ্যন ইয়াত যি অভ্যৰ্থনাৰ ব্যৱস্থা কৰিছে, অভ্যৰ্থনা গ্ৰহণ কৰিবৰ কাৰণে বিভিন্ন প্ৰান্তৰ পৰা লোক আহিছে। মই কথা ক'ম, লুচি পুৰি খুৱাই আছে। ইয়াৰ আগতে ইতিমধ্যে যি বৈদিক পৰম্পৰা প্ৰসাদ মাহপ্ৰসাদ ইত্যাদি দিয়া হ'ল, তাৰপিছত এতিয়া এয়া লুচি পুৰি খাই আছে। দাদা কি ক'ব, যিটো উদাহৰণ আমি দেখিলোঁ ইয়াত জোস্না পুষ্প এগৰাকী হিন্দু মহিলাগৰাকী, বাৰু আপুনি ইতিমধ্যে হেৰি গ্ৰহণ কৰিলে নহয় জানো, গোটেই সকামটোৰ বিষয়ে জানে চাগে? জানো, ই মোৰ একেলগৰ, আজি 22 বছৰ আগতে তেওঁ মাক নিচিনাকৈ তেওঁ তুলি ল'লে, তেওঁ যেতিয়া আজি ঢুকালে, তেওঁ যিটো হিন্দু পৰম্পৰা তেওঁ আজি যিটো অনুষ্ঠান পাতিছে আমি ক'বলৈ ভাষা নাই, আমি মানে তেওঁ ধন্যবাদৰ পাত্ৰ। আৰু ইয়াতকৈ আমি কি ক'ম আৰু, আমি এজন মুছলিম ল'ৰা হৈ পেলাই ইমান সুন্দৰকৈ আজি হিন্দু পৰম্পৰা যিটো পাতিছে, আৰু মাকৰ নিচিনা তেওঁ মানে মৰম আদায় দি পেলাই আজি শেষ কৰিছে। হয়, কি ক'ব এই মুহূৰ্তত, যিহেতু খাই আছে আমনি কৰা নিচিনাই লাগিব, তথাপিতো কওকচোন, মই নিজে ধৰিম, এইটো আপুনি কওক কেনেকুৱা লাগিছে যিটো পৰম্পৰা? বহুত ভাল পাইছোঁ, বহুত সুখী। এইটো নিউজ লাইভ নে কি? আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব এই মুহূৰ্তত কেনেকুৱা লাগিছে? মই মানে কি এইটোৱে কওঁ, কিন্তু সমাজৰ কামটো ঠিকেই চলি আছে, ভালেই হৈছে, হয় নিতান্ত শলাগিবলগীয়া এটা কাম ৰছীড আলিৰ দ্বাৰা হৈছে। মই ৰছীড আলিৰ ওচৰলৈ আকৌ যাম, দাদা আপোনাৰ ওচৰলৈ আকৌ আহিছোঁ, যে পুনৰ আমি আপোনাৰ ওচৰত শলাগ ল'বই লাগিব লখিমপুৰৰ পৰা অত্যন্ত এটা আমি ইতিবাচক খবৰ দিবলৈ আজি সক্ষম হ'লোঁ কেৱল আপোনাৰ পদক্ষেপৰ কাৰণে। সকলোৱে চাওক যে অসমৰ বিভিন্ন প্ৰান্তত, মই পুনৰ কৈছোঁ, যিসকল সুবিধা পাতি নেকি কোনোবা হিন্দু কোনোবা মুছলিম বুলি বিভেদ আনিবলৈ যত্ন কৰে, যিবোৰ আদ্যবন্ত শিক্ষিত পৰিয়ালে নিজৰ মাক দেউতাকক অৱহেলা কৰি আৱৰ্জনা বুলি ভাবি ঘৰৰ পৰা উলিয়াই দিয়ে, সেইসকলে অন্ততঃ এবাৰ লখিমপুৰ জিলাৰ লালুকৰ ৰছীডালিলৈ চাওক। 20-22 বছৰ পূৰ্বে এগৰাকী মহিলাক বজাৰৰ পৰা বুটলি আনি ঘৰত মাতৃৰ মৰ্যাদা দি ৰাখিলে, আৰু তেওঁ ঘৰতে তেওঁৰ আশ্ৰয়তে থকাৰ অৱস্থাত সেই মহিলাগৰাকী ইতিমধ্যে দেহ ত্যাগ কৰিলে, মহিলাগৰাকীৰ মৃত্যু হ'ল। তাৰপিছত সম্পূৰ্ণ হিন্দু পৰম্পৰাৰে মাতৃৰ কোনো ধৰ্ম নাই। এই মুহূৰ্তত এটা কথাই ক'ব পাৰি, ৰছীড আলিয়ে প্ৰমাণ কৰি দিলে মাতৃ সদায় মাতৃয়েই, মাতৃৰ পুত্ৰ সদায় পুত্ৰই, তাত কোনো ধৰ্মৰ স্থান নাই, হিন্দুৱেই হওক বা মুছলমানেই হওক। অতি ডাঙৰ খবৰ, অতি ভাল খবৰ, অতি ইতিবাচক খবৰ এটা দিবৰ কাৰণে বাধ্য হ'লোঁ, আৰু এই খবৰটো আপুনি আমি ৰাইজক দিবলৈ যিকোনো সুযোগ দিলে তাৰ কাৰণে অশেষবাৰ ধন্যবাদ জনাইছোঁ। আশা কৰিছোঁ সকলোৱে অন্ততঃ ৰছীড আলিৰ যি দৃষ্টি, সেই দৃষ্টিৰে এবাৰ সমাজখন চাওকচোন। হিন্দু মুছলমান কৰি থকাতকৈ বা নিজৰ মাক দেউতাকক আৱৰ্জনা বুলি ভাবি থকাতকৈ যদি এনেদৰে বুকুত আঁকোৱালি লৈ থাকে, তেতিয়াহ'লে সমাজখন কিমান সুন্দৰ হ'ব। ধন্যবাদ এই সময়লৈকে আমাৰ News18 অসম নৰ্থ ইষ্টৰ এই ডিজিটেল পেজ চাই থকাৰ কাৰণে। মই পুনৰ কৈছোঁ, লখিমপুৰ পৰা মই সঞ্জীৱ লাহনে আজি এই অতি ইতিবাচক এটা বাতৰি দিবলৈ সক্ষম হ'লোঁ কেৱল লখিমপুৰ জিলাৰ লালুকৰ এইজন ৰছীড আলিৰ কাৰণে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত।
News18 app download koribolai scan korok a QR code. Google Play Store to pabo a News18 app.